Namaskar, মই উৎপল দিনটোৰ কেতামান গুৰুত্বপূৰ্ণ বাতৰি আগবঢ়াইছো এই মুহূৰ্তত আপোনালোকলৈ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ঘনিষ্ঠ ব্যৱসায়ী অশোক ধানুকাক ঝাৰখণ্ডৰ বিধায়কৰ অভিযোগত পশ্চিমবংগ সিআইডিৰ সমনক লৈ তুলপাৰ ৰাজ্য ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ প্ৰশ্ন ঝাৰখণ্ডৰ বিধায়কৰ অভিকেন্দ্ৰ গুৱাহাটী নেকি অশোক ধানুকাক গ্ৰেপ্তাৰ কৰিবলৈ পশ্চিমবংগৰ আৰক্ষীক অনুমতি দিবলৈ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ অসমৰ সকলো দুৰ্নীতিৰ অভিকেন্দ্ৰ অশোক ধানুকাৰ কাৰ্যালয় বুলি সমালোচনা অজাপৰ সভাপতি আশোক কত্যাক্ষ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ আশোৰ কথা মতে চৰকাৰ নচলে আৰু আশোক জাতিৰ কামত ব্যস্ত থাকিবলৈ আহ্বান ভৱেশ কলিতাৰ আন ৰাজ্যত চৰকাৰ ভঙাত ব্যস্ত বিজেপিৰ এইবাৰ নিজৰে চৰকাৰ ভঙাৰ উপক্ৰম বিহাৰত বিজেপি জে ডি ইউ মিত্ৰজোঁটৰ চৰকাৰ ভংগৰ দিশে নীতিশ কুমাৰে সংগ এৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হৰঘৰ ত্ৰিৰংগা কাৰ্যসূচীক লৈ প্ৰতিক্ৰিয়া অব্যাহত উত্তৰ পূব সীমান্ত ৰেলৱেৰ কৰ্মচাৰীয়ে 50 টকাত ক্ৰয় কৰিব লাগিব জাতীয় পতাকা কটন বিশ্ববিদ্যালয়ৰ হোষ্টেলত 1 জুলাইৰ সংঘৰ্ষ দোষী ছাত্ৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কৰ্তৃপক্ষৰ 14 ছাত্ৰক দোষী সাব্যস্ত কৰি শাস্তি ঘোষণা বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ 7 জন ছাত্ৰক 5,000 টকাৰ জৰিমনা বাংলাদেশত ইন্ধনৰ মূল্য 52 শতাংশলৈ বৃদ্ধি এই বৃদ্ধি দেশখনৰ ইতিহাসত সৰ্বাধিক 1971 চনত দেশৰ স্বাধীনতাৰ পাছত এয়া সৰ্বাধিক বৃদ্ধি বুলি স্থানীয় সংবাদ মাধ্যমে প্ৰকাশ কৰিছে পেট্ৰল ডিজেলৰ দাম বৃদ্ধিক লৈ এতিয়া প্ৰতিবাদমুখৰ পৰিস্থিতি বাংলাদেশত হঠাৎ দেশখনত পেট্ৰল ডিজেলৰ দাম বৃদ্ধি 52 শতাংশ 80 টকাৰ ডিজেল কেৰাচিনৰ দাম হ'লগৈ 114 টকা 83 টকাৰ পেট্ৰলৰ দাম হ'লগৈ 136 টকা মহাৰাষ্ট্ৰত একনাথ সিন্দে মন্ত্ৰীসভাৰ হ'ব সম্প্ৰসাৰণ 30 জুনৰ পৰা মাত্ৰ 2 জন মন্ত্ৰীৰে চলি আছে বিজেপি সিন্দে মিত্ৰজোঁটৰ চৰকাৰ পূৰ্বৰ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীছ হ'ব গৃহমন্ত্ৰী